আছা তুমি? আজি দেখোন নমস্কাৰ কৰি দিয়াই নাই তুমি। এবাৰ নমস্কাৰ কৰি দিয়া। নমস্কাৰ, থেংক ইউ, ভালকে কৰি দিয়া, থেংক ইউ। তুমি ক'ত গৈ আছা? আজি পূজা চাব গৈ আছা? আৰু ইয়াতে তাক এখন মাস্ক বান্ধি থৈ দিছো, ইয়াতে ধৰি ধৰি গৈ থাকে সি। আপোনালোক সকলোকে আমাৰ পিনৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল, দুৰ্গা পূজাৰ শুভেচ্ছা থাকিল। আৰু আজি আমি গৈ আছোঁ এটা মন্দিৰত, ইয়াত দুৰ্গা বাৰী বুলি এটা বিৰাট ধুনীয়া মন্দিৰ আছে। আৰু এনেই আমি তাত প্ৰত্যেকবাৰে পূজা চাবলৈ যাওঁ, কিন্তু পূজা আমি ৰাতি চাব যোৱা আছিলোঁ, কিন্তু যিহেতু এইবাৰ আমাৰ লগত বাবু আছে, বাবুৰ এইটো প্ৰথম দুৰ্গা পূজা হয়, নতুন মেম্বাৰ আছে ফেমিলিত এইবাৰ, আৰু সেইকাৰণে বাবু লগত আছে কাৰণে আমি অলপমান সোনকালে ওলাই আহিছোঁ। আৰু তাত যদি বহুত বেছি ভিৰ থাকে ব্লগ কৰিব পাৰিম নে নোৱাৰিম সেইটোতো নাজানো, চাওঁ এতিয়া। আপোনালোকে ভিডিঅ'টো চাই থাকিব। ইফালে আমি হাই এভৰিওৱান কৈ আছোঁ আৰু ইফালে আমাৰ বাবু শুয়ে গ'ল। আৰু বাবুক আজি কুৰ্তা বা জামা মানে পিন্ধাই অনা নাই, নহ'লে বহুত কষ্ট পায় সি, সেইকাৰণে সি এনেই পিন্ধাই আনিছোঁ নৰ্মেল কাপোৰ। আৰু এয়া মই শাৰী পিন্ধি আহিছোঁ, এইখনতো নতুন শাৰী নহয়, যোৱা বছৰৰে হয় এইখন, কিন্তু নতুন শাৰীখনৰ ব্লাউজ এতিয়ালৈকে বনোৱা নাই, সেইকাৰণে এইখনে পিন্ধিছোঁ। আৰু এয়া বেংগলচ, কাণৰখনাও মিলাই পিন্ধি আহিছোঁ। আৰু এইফালে ৰশানৰ কুৰ্তা পাইজামা, তাৰ বোলে টোপনি লাগি আছে, এতিয়া অলপমানতো টাইম লাগিব যাবলৈ। আমি আহি পালোঁ বাবু, উঠি যোৱা, উঠা বাবু, আমি আহি পালোঁ, উঠা, আমি মন্দিৰ আহি পালোঁ দেখোন। তোমাৰ টোপনি হোৱাই নাই, টোপনি কমপ্লিট হোৱা নাই, কো সুধি আহা তুমি। ৰাতিটো লাইট চাইট জ্বলাই বেছি ভাল লাগে, ৰাতি হ'লে এইবিলাক চব পিনে লাইট জ্বলাই থৈ দিয়ে। আৰু যিহেতু এতিয়া বহুত ভিৰ আছে, ইয়াত মাস্ক পিন্ধি লৈছোঁ আমি, বাহিৰত লিখাও আছিলে কম্পালচৰি বুলি মাস্ক। আৰু এইফালে শিৱৰ মন্দিৰ আছে, পিছত আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিম।
ইয়াত এতিয়া পূজা ষ্টাৰ্ট হ'ব অলপ পিছত। মস্তি লাগি আছে বাবু, বাবু চাই দিয়া ইফালে। আপোনালোকক দেখুৱাই থাকিম মই। আৰু এয়া চাওক পিছফালে কিমান জেগা আছে। ইয়াত মন্দিৰত যদি কেতিয়াবা বেছি ভিৰ হৈ যায় তেতিয়াহ'লে ইয়াতে বহিব দিয়ে। আৰু এনেই আচল পূজাটো কালি ৰাতি ষ্টাৰ্ট হ'ব, কিন্তু আমি আজিয়ে আহি গ'লোঁ। আৰু ইয়াৰে প্ৰসাদটো বহুত টেষ্টি থাকে। মই এই মন্দিৰৰ প্ৰসাদবিলাকতো খাই ভাল পাওঁৱেই, কিন্তু ইয়াৰেতো বহুত বেছি টেষ্টি হয়। আপোনালোকক দেখুৱাম মই কি কি দিব, ভিডিঅ'টো চাই থাকিব। 7টাৰ পৰা আৰতি ষ্টাৰ্ট হ'ব, অলপমান পিছত আমি ভিতৰত সোমাই যাম। আংকেল নমস্কাৰ আপোনাকে। নমস্কাৰ। এইবাৰে দুৰ্গা পূজাটা অন্যবাৰে দুৰ্গা পূজার থেকে কি ডিফারেন্ট? ডিফারেন্সটা হচ্ছে যে গত দু বছর ধরে কোভিড এর জন্য আমরা ভেতরে অ্যাসেম্বল করতে পারছি না, বাইরে করতে হচ্ছে, আর প্র্যাকটিক্যালি ওটাই একমাত্র ডিফারেন্স। বাকি তো সব একই আছে, পুজো ঠিক রীতিমতো হচ্ছে, প্রত্যেকটা অতিথি মেনে পুজো চলছে। আশা করি আপনাদের ভালো লাগবে আমাদের পুজো। আমাদের পুজো অনেক দিনের, এই পুজোটাকে বলে বেস্ট ইন দি ওয়েস্ট, বুঝতে পারছেন তো? তো সেই জন্য এখানে অনেকেই দেখতে দেখতে আসে, তবে এবার আমি দেখছি কম, তবে বোঝা যাবে প্র্যাকটিক্যালি স্যাটারডে। আপনার হবে, আমরা এই আজকে অষ্টমী হচ্ছে, কালকে নবমী, তারপরে আবার ষষ্ঠী শুরু হবে। ষষ্ঠী হয়ে সোমবার শুক্রবার দিন সপ্তমী, অষ্টমী হবে নবমী, অষ্টমী হবে রোববারে শনিবারে, আর নবমী দশমী হবে রোববারে। এবার পুজো শেষ, তারপরে লক্ষ্মী পুজো, তারপরে কালী পুজো। থ্যাংক ইউ আঙ্কেল, ভালো লাগলো। আৰু এয়া চাওক আমাৰ বাবু খেলি আছে তেতিয়াৰ পৰা। বাবু বাবু তোমাৰ ফূৰ্তি লাগিছে আজি মন্দিৰত আহি, চোৱা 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 ইফালে চোৱা, সি পুৰা মস্তি কৰি আছে তেতিয়াৰ পৰা। আৰু এতিয়া আমি ইয়াত বহি আছো, পূজা হৈ গ'ল।
প্রসাদ দিব অল্প পিছত। আজি ভিডিওটো আমি ইয়াতে শেষ কৰিছো। ভালে লাগিল মন্দিৰত আহি পেলাই পূজা দি পেলাই। বাবু যিহেতু এইটো প্ৰথম আছিলে দুৰ্গা পূজা, আৰু ইয়াৰ পৰা এতিয়া আমি এক ঘণ্টামান যাব লাগিব, আৰু সেইকাৰণে সোনকালে ওলাই যাওঁ। বেলেগ মানুহবিলাকতো বহি আছে আগপিনে ইয়াত। তো দেখালোঁ অলপ চলপ আপোনালোকক ইয়াত দুৰ্গা পূজা কেনেকৈ চেলিব্ৰেট কৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে। বাবু বাই বাই কৈ দিয়া, বাই বাই। আমাৰ ভিডিঅ'বিলাক চাই ভাল পালে চেনেলটো ছাবস্ক্রাইবও কৰি দিব আপোনালোকে। আকৌ আমি অহা ভিডিঅ'ত লগ পাম। বাই বাই, বাই বাই। এয়া আমাৰ প্ৰসাদ। গাড়ীত বহি খাম এতিয়া, হাত চাত ধুই ল'ম ভালকৈ। আমি প্ৰসাদটো লৈ গাড়ীত আহি গ'লোঁ, হাত চাত ধুই লৈছোঁ, এতিয়া খাই লওঁ। আন্ধাৰে হৈ গ'ল এতিয়া। আৰু এয়া আমাৰ বাবু, যাওঁতে শুই শুই গৈছিলে সি, আৰু এতিয়া আহি পাওঁতে শুই শুয়ে আহিছে। বাই বাই কৈ দিয়াত। বাই বাই।